নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল প্ৰজ্ঞা আচামলৈ স্বাগতম আমি কাৰ্বন পাঠটো পঢ়ি আছোঁ কাৰ্বনৰ আজি পাৰ্ট টু হয় তাত আমি ডিচকাছ কৰিছিলোঁ যে হাইড্ৰকাৰ্বন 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 ত' হাইড্ৰকাৰ্বনৰ মই টাইপছ কৈছিলোঁ হাইড্ৰকাৰ্বন মানে কি কাৰ্বন আৰু হাইড্ৰজেন মিশ্ৰিত যৌগোৰক কি বুলি কোৱা হয় হাইড্ৰকাৰ্বন বুলি কোৱা হয় ত' আমি আগৰ ভিডিঅ'টোত এই বিষয়ে কৈছোঁ কোনোবাই যদি নতুন পাৰ্ট ওৱানটো চালেই হ'ল কাৰ্বনৰ এতিয়া হাইড্ৰ কাৰ্বনৰ তিনিটা টাইপছ আছিলে এটা হ'ল এলকেইন এলকেইন এটা হ'ল এলকিন আৰু এটা হ'ল এলকাইন এলকেইন এলকিন এণ্ড এলকাইন এই তিনিটা হ'ল হাইড্ৰকাৰ্বনৰ পাৰ্টছ এতিয়া এই এলকেনো হাইড্ৰকাৰ্বন এলকিনো হাইড্ৰকাৰ্বন এলকাইনো হাইড্ৰকাৰ্বন তেতিয়াহ'লে ইহঁতৰ মাজত পাৰ্থক্যটো ক'ত আছে সেইখিনি কথা আমি ভালদৰে বুজিব লাগিব পাৰ্থক্যটো বিশেষ নাই পাৰ্থক্যটো কাৰ্বনৰ সংখ্যাৰ ওপৰত ইহঁতৰ পাৰ্থক্য আছে আমি যদি চাব যাওঁ এলকেনত কাৰ্বনৰ নাম্বাৰ যিমান থাকিব কাৰ্বনৰ সংখ্যা যিমান থাকিব কথাখিনি মন কৰিবা কাৰ্বনৰ সংখ্যা যিমান থাকিব হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা বেছি থাকিব য়েছ কাৰ্বনৰ সংখ্যা যিমান থাকিব হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা বেছি থাকিব তাৰমানে এটা এক্সাম্পল দিছোঁ কাৰ্বনৰ সংখ্যা যদি চাৰিটা থাকে হাইড্ৰজেনৰ সংখ্যা কিমান থাকিব চাৰি দুগুণ আঠ তাতকৈ দুটা বেছি আঠে দুই দহ হাইড্ৰজেনৰ সংখ্যা দহটা থাকিব এনেকুৱা হাইড্ৰকাৰ্বনবোৰক এলকেন শ্ৰেণীৰ অন্তৰ্ভুক্ত কৰা হ'ব তাৰপিছত এলকিন কেনেকুৱা হ'ব এলকিন কাৰ্বনৰ সংখ্যা যিমান থাকিব হাইড্ৰজেন তাৰ ডাবল থাকিব একজেক্টলি ডাবল থাকিব তো এনেকুৱা হাইড্ৰকাৰ্বনবোৰক কোৱা হ'ব এলকিন তাৰমানে এটা এক্সাম্পল লৈছোঁ এক্সাম্পলটোত কাৰ্বনৰ সংখ্যা যদি পাঁচটা থাকে হাইড্ৰজেনৰ সংখ্যা তাৰ একজেক্টলি ডাবল থাকিব আই মিন দহটা থাকিব ঠিক আছে এইবাৰ এলকাইন এলকেন গ'ল এলকিন গ'ল এইবাৰ এলকাইন এলকাইনত কি হ'ব কাৰ্বনৰ সংখ্যা যিমান থাকিব চি এন নাম্বাৰ অফ কাৰ্বন এনে নাম্বাৰ বুজাইছে হাইড্ৰজেনৰ সংখ্যা দুগুণতকৈ দুটা কম থাকিব টুৱাইচ এন মাইনাছ টু মানে কাৰ্বনৰ সংখ্যা যিমান থাকিব হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা কি থাকিব কম থাকিব তাৰপিছত ত' এইটো হ'ল কেনেকুৱা ত' কাৰ্বনৰ সংখ্যা যদি ছয়টা থাকে হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা কম তাৰমানে ছয় দুগুণ বাৰ তাতকৈ দুটা কম মানে কেইটা দহটা থাকিব তো এনেকুৱাবোৰক কি ক'ব এলকাইন শ্ৰেণীৰ অন্তৰ্ভুক্ত কৰা হ'ব তাৰমানে গোটেইকেইটাই হাইড্ৰ কাৰ্বন তাত জাষ্ট পাৰ্থক্যটো কাৰ্বনৰ সংখ্যা আৰু হাইড্ৰজেনৰ সংখ্যাৰ ওপৰত তাৰ পাৰ্থক্য আছে কাৰ্বনৰ সংখ্যা এলকাইনৰ ক্ষেত্ৰত কি হ'ব কাৰ্বনৰ সংখ্যা যিমান থাকে হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা বেছি থাকিব এলকিনত কি হ'ব কাৰ্বনৰ সংখ্যা যিমান থাকিব হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণ থাকিব এলকাইনত কি হ'ব কাৰ্বনৰ সংখ্যা যিমান থাকিব হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা কি থাকিব কম থাকিব তাৰপিছত এইবাৰ আমি এই যৌগবিলাকৰ কাৰ্বন যৌগবিলাকৰ নামাকৰণটো কেনেকৈ কৰে সেই বিষয়ে আমি আলোচনা কৰিম নামাকৰণ মানে নমেন প্লেচটো কেনেকুৱা হ'ব প্ৰথমতে আমি এলকেইনবিলাক লৈছোঁ এলকেন এলকেন তো ইয়াৰ ফৰ্মুলাটো হ'ল কাৰ্বনৰ নাম্বাৰ যিমান থাকিব হাইড্ৰজেনৰ নাম্বাৰ তাৰ দুগুণতকৈ দুটা বেছি থাকিব কাৰ দুগুণতকৈ দুটা কাৰ্বনৰ সংখ্যাৰ দুগুণতকৈ দুটা বেছি থাকিব কাৰ সংখ্যা হাইড্ৰজেনৰ সংখ্যা তো এতিয়া নামবিলাকত আমি নাম দিম এইবিলাকক নামবিলাকত দুটা কথা থাকে এটা হ'ল প্ৰিফিক্স এটা হ'ল ছাফিক্স প্ৰিফিক্স চাফিক্স আমি বুজাৰ বাবে প্ৰিফিক্সটো মানে আগত বহিব প্ৰি ফিক্স আৰু এটা ছাফিক্স প্ৰিফিক্সটো আগত বহে ছাফিক্সটো পিছত বহে মানে এটা একজাম্পল দিছোঁ মই মই যদি ন দি শব্দটো কওঁ ন চাম্পল ন ইটছ প্ৰিফিক্স ডি চাফিক্স হৈ গ'ল তো কাৰ্বন যোগবোৰৰ ক্ষেত্ৰতো দুটা কথা থাকিব এটা প্ৰিফিক্স থাকিব এটা ছাফিক্স থাকিব প্ৰিফিক্সটো ক'ৰ পৰা আহিব ছাফিক্সটো ক'ৰ পৰা আহিব মই সেইটো কথা কৈ দিছোঁ প্ৰিফিক্সটো আহিব কাৰ্বনৰ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰিব সেই কাৰ্বন হাইড্ৰকাৰ্বন যোগটোত কাৰ্বনৰ সংখ্যা কিমান আছে তাৰ ওপৰত নিৰ্ভৰ কৰিব কোনটো প্ৰিফিক্সটো প্ৰিফিক্সটো মানে ফাৰ্ষ্টত যিটো আহিব সেইটো কাৰ্বনটোৰ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া কাৰ্বনৰ সংখ্যা যদি এটা থাকে কাৰ্ব তেতিয়াহ'লে এটা শব্দ আহিব এই মিথ শব্দটো আহিব জাষ্ট বুজাৰ কাৰণে মই কৈ দিছোঁ কাৰ্বনৰ সংখ্যা যদি দুটা থাকে তেতিয়া ইথ শব্দটো আহিব মিথ ইথ কাৰ্বনৰ সংখ্যা তিনিটা থাকিলে প্ৰপ শব্দটো আহিব প্ৰপ পি আৰ অ' পি প্ৰপ কাৰ্বনৰ সংখ্যা যদি চাৰিটা থাকে তেতিয়া এইবিলাক চব প্ৰিফিক্স হিচাপে আহিব কাৰ্বনৰ সংখ্যা চাৰিটা থাকিলে তেতিয়া বিউথ শব্দটো আহিব কাৰ্বনৰ সংখ্যা পাঁচটা থাকিলে পেণ্ট শব্দটো আহিব কাৰ্বনৰ সংখ্যা ছয়টা থাকিলে হেক্স শব্দটো আহিব হেক্স হেক্স মানে সেইটো প্ৰিফিক্স হিচাপে আহিব কাৰ্বনৰ সংখ্যা সাতটা থাকিলে হেপ্থ আহিব এইচ ই পি টি হেপ্থ কাৰ্বনৰ সংখ্যা আঠটা থাকিলে অক্ট এনেকুৱা টাইপ প্ৰিফিক্স আহিব তাৰপিছত নটা দহটা এইবিলাক থাকিলে আৰু আহি যাব এইখিনিলৈকে জানিলে বৰ্তমান ক্ষেত্ৰত যথেষ্ট হ'ব ত' কাৰ্বনৰ সংখ্যা এটা থাকিলে মিথ আহিব দুটা থাকিলে ই থাকিব তিনিটা থাকিলে প্ৰপ আহিব চাৰিটা থাকিলে বিউট আহিব পাঁচটা থাকিলে পেণ্ট আহিব ছয়টা থাকিলে হেক্স আহিব সাতটা থাকিলে হেপ্ট আহিব সাতটা থাকিলে অক্ট আহিব এইকেইটা জাষ্ট প্ৰিফিক্স আহিব ভিডিঅ'টো পজ কৰি এইখিনি কথা লিখি ল'বা কামত দিব নিশ্চয় লিখিছা এতিয়া চাবা কাৰ্বনৰ নামাকৰণ কৰিম প্ৰিফিক্সটো ক'ৰ পৰা আহিব বুজি পালোঁ প্ৰিফিক্স মানে আগত যিটো বহিব সেইটো ক'ৰ পৰা আহিব বুজি পালোঁ সেইটো কাৰ্বনৰ সংখ্যাৰ ওপৰত নিৰ্ভৰ কৰিব এতিয়া ছাফিক্সটো ক'ৰ পৰা আহিব ছাফিক্সটো আহিব সি কি প্ৰকাৰৰ হাইড্ৰ কাৰ্বন মই সিদিনাখন কৈছিলোঁৱেই ই এলকেন যদি হয় লাষ্টৰ পৰা আমি এনটো ল'ম এন এলকেন এন প্ৰনাঞ্চিয়েচনবিলাক মন কৰিবা চ এটা একজাম্পল দিলোঁ চি এইচ ফ'ৰ ত' কাৰ্বন যদি এটা থাকে এলকেন হ'ব লাগিলে হাইড্ৰজেন কেনেকৈ চাৰিটা হ'ল চাবা কাৰ্বনৰ সংখ্যা যিমান থাকিব হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা বেছি থাকিব লাগিব তো হাইড্ৰজেন কেইটা আছে ইয়াতে কাৰ্বন এটা আছে তো হাইড্ৰজেন এক দুগুণ দুই যোগ দুই তাৰমানে কেইটা হ'ব লাগিব চাৰিটা তেতিয়াহ'লে ইয়াৰ নামটো কি হ'ব কাৰ্বন এটা আছে তাৰ কাৰণে প্ৰিফিক্সটো কি হ'ব মিথ আৰু এইটো এলকেন শ্ৰেণীৰ অন্তৰ্গত এলকেন বুলি কেনেকৈ গম পালোঁ কাৰ্বনৰ সংখ্যা দুগুণতকৈ দুটা বেছি আছে হাইড্ৰজেনৰ সংখ্যা তাৰ কাৰণে ইয়াৰ নামটো কি হ'ব মিথেন নিশ্চয় বুজি পালোঁ তাৰপিছত কাৰ্বনৰ সংখ্যা যদি দুটা থাকে হাইড্ৰজেনৰ সংখ্যা কিমান থাকিব লাগিব কাৰ্বনৰ সংখ্যা দুটা থাকিলে হাইড্ৰজেনৰ সংখ্যা তাৰ দুগুণতকৈ দুটা বেছি থাকিব লাগিব এলকেন হ'ব লাগিলে দুই দুগুণ চাৰি কিন্তু এলকেনৰ কথাহে মই কৈ আছোঁ এলকেন আৰু এলকেনৰ মই নেক্সট ভিডিঅ'ত লৈ আহিম তো এল কেনৰ ক্ষেত্ৰত হাইড্ৰজেনৰ সংখ্যা কাৰ্বনৰ সংখ্যা দুগুণতকৈ দুটা বেছি থাকিব লাগিব তো কাৰ্বনৰ সংখ্যা দুটা আছে দুগুণতকৈ দুটা বেছি হ'ব লাগিব হাইড্ৰজেন দুই দুগুণ চাৰি চাৰি দুগ য যোগ দুই তেতিয়াহ'লে কি হ'ব ছয় ইয়াৰ নামটো ইটো এটা এলকেন ত' ইয়াৰ দুটা কাৰ্বন থাকিলে প্ৰিফিক্সটো কি আহিব ইথ ইটো এটা এলকেন হয় ত' এন শব্দটো আহিব তাৰমানে ইয়াৰ নামটো কি হ'ব ইথেন নিশ্চয় বুজি পালোঁ তাৰপিছত কাৰ্বন তিনিটা থাকিলে হাইড্ৰজেন এলকেন হ'ব লাগিলে কেইটা থাকিব কাৰ্বনৰ সংখ্যাৰ দুগুণতকৈ দুটা বেছি থাকিব ত' তিনি দুগুণ ছয় ছয় যোগ দুই আঠ কাৰ্বনৰ সংখ্যাৰ দুগুণতকৈ দুটা বেছি আছে কোন বেছি আছে হাইড্ৰজেনৰ সংখ্যা ইয়াৰ নামটো কি হ'ব তিনিটা কাৰ্বন থাকিলে প্ৰিফিক্সটো কি আহে প্ৰপ তো এইটো এটা এলকেন ত' প্ৰপ এন তো ইয়াৰ হেৰিটো কি হ'ল নামটো কি হ'ল প্ৰপ এন এল কেনৰ পৰা এনটো আহিল কাৰণ এল কেন ইটো ইটো শ্ৰেণীটোৱে এল কেন কাৰ্বনৰ সংখ্যা আৰু হাইড্ৰজেনৰ সংখ্যাৰ পৰা আমি গম পাইছোঁ এইটো এল কেন ত' তিনিটা কাৰ্বন থাকিলে প্ৰপ হয় সেইকাৰণে শেষৰ ফালে কি আছে আঠটা হাইড্ৰজেন আছে তো গম পালোঁ আমি এইটো এল কেন সেইকাৰণে ইয়াৰ নামটো কি হ'ব প্ৰপ এন তাৰপিছত এইকেইটা লিখি ল'বা তোমালোকে এইবাৰ আহিব কাৰ্বনৰ সংখ্যা যদি চাৰিটা থাকে হাইড্ৰজেনৰ সংখ্যা কেইটা থাকিব তো কাৰ্বনৰ সংখ্যা দুগুণতকৈ দুটা বেছি চাৰি দুগুণ আঠ যোগ দুই তাৰমানে হাইড্ৰজেনৰ সংখ্যা দহটা থাকিব তো ইয়াৰ নামটো কি হ'ব ইয়াৰ নামটো কি হ'ব কাৰ্বনৰ সংখ্যা চাৰিটা থাকিলে প্ৰিফিক্সটো কি আহিব বিউট কি আহিব বিউট আৰু ই এলকেন শ্ৰেণীৰ অন্তৰ্গত সেইকাৰণে ইয়াৰ নামটো কি হ'ব বিউটেন কি হ'ব ইয়াৰ নামটো বিউটেন তাৰপিছত কাৰ্বনৰ সংখ্যা যদি পাঁচটা থাকে তেতিয়া নামটো কি হ'ব কাৰ্বনৰ সংখ্যা পাঁচটা থাকিলে হাইড্ৰজেন কেইটা থাকিব লাগিব বাৰটা থাকিব লাগিব কাৰণ কাৰ্বনৰ সংখ্যাৰ দুগুণতকৈ দুটা কি থাকিব লাগিব বেছি থাকিব লাগিব কাৰ্বনৰ সংখ্যা পাঁচটা আছে তাৰ দুগুণতকৈ দুটা বেছি মানে দুগুণ হ'লে দহটাতকৈ দুটা বেছি হাইড্ৰজেন বাৰটা আছে সেইকাৰণে ইয়াৰ নামটো কি হ'ব পাঁচটা থাকিলে পেণ্ট তাৰপিছতো কি হ'ব এলকেন এন তো ইয়াৰ নামটো কি হ'ব পেণ্টেন তাৰপিছত কাৰ্বনৰ সংখ্যা যদি ছয়টা থাকে তেতিয়াহ'লে হাইড্ৰজেনৰ সংখ্যা কেইটা থাকিব কেইটা থাকিব ছয় দুগুণ বাৰ চৈধ্যটা থাকিব কাৰ্বনৰ সংখ্যা সাতটা থাকিলে হাইড্ৰজেনৰ সংখ্যা কেইটা থাকিব সাত দুগুণ চৈধ্য চৈধ্য যোগ দুই ষোল্লটা থাকিব তো কাৰ্বনৰ সংখ্যা যদি কাৰ্বনৰ সংখ্যা যদি আঠটা থাকে হাইড্ৰজেনৰ সংখ্যা আঠ দুগুণ ষোল্ল যুগ দুই ওঠৰটা থাকিব তো এইকেইটাৰ নাম কেইটা কি হ'ব এই নামকেইটা মই তোমালোকৰ বাবে এৰিলোঁ কমেণ্টত লিখিবা কিবা বুজি নাপালে কমেণ্টত লিখিবা আমি হাইড্ৰ কাৰ্বনত তিনিটা শ্ৰেণী আছিলে তিনিটা শ্ৰেণী আছিলে তো এটা শ্ৰেণী এল কেন এলকেনৰ নামাকৰণ কেনেকৈ কৰে সেয়া শিকিলোঁ আৰু এলকেইন কেনেকৈ একো কিয় এলকেইন শ্ৰেণীৰ অন্তৰ্গত হয় তাৰ ফৰ্মুলা শিকিলোঁ তাৰ নামাকৰণ শিকিলোঁ নেক্সট ভিডিঅ'ত তোমালোকৰ বাবে মই লৈ আহিম এলকিনৰ নামাকৰণ এলকিনবিলাকক কেনেকৈ নামাকৰণ কৰিম মনত ৰাখিবা এইবোৰ হাইড্ৰকাৰ্বনেৰেই একো একোটা ভাগ মুঠতে এইবিলাকৰ কাৰ্বন আৰু হাইড্ৰজেনৰ সংখ্যাৰ মাজত মাত্ৰ পাৰ্থক্য আছে বেলেগ একো পাৰ্থক্য নাই তাৰপিছৰ ভিডিঅ'ত লৈ আহিম এলকিনবিলাকৰ নামাকৰণ গতিকে চেনেলটো কোনোবা যদি নতুন ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো দবাই থৈ দিবা আৰু মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিবা শ্বেয়াৰ কৰিবা নমস্কাৰ